ধলাইয়ে বিপুল পরিমাণ হেরোইন সহ দুই চোরাকারবারী গ্রেফতার মাদক বিরোধী অভিযানে ফের বড় ধরনের সাফল্য পেয়েছে কাছার পুলিশ এবার বিপুল পরিমাণ হেরোইন সহ দুই চোরা গ্রেফতার করেছে পুলিশ দুই কারবারির নাম রেবুল হোসেন এবং আবুল কাশিম তারা ধলাই জয়পুরের বাসিন্দা গোপন সংবাদের ভিত্তিতে শিলচর আইচল জাতীয় সড়কের ধলাই এলাকায় প্রতিবেশী রাজ্য থেকে আসা দুটি গাড়ি থেকে চল্লিশটি সাবানের বাক্সে মোট চারশো চৌষট্টি গ্রাম হেরোইন জব্দ করা হয়েছে পুলিশ রেবুল হোসেন এবং আবুল কাসিম নামে দুই চোরাকারবারিকেও গ্রেফতার করেছে তাছাড়া সিরিয়ার পুলিশ সুপার নোমাল মাহাত্তা জানিয়েছেন জব্দ করা হেরোইনের চোরাচালানের বাজার মূল্য আনুমানিক আড়াই কোটি টাকা হবে নিশাযুক্ত সামগ্রী বা ড্রাগসর বিরুদ্ধে আমার অভিযান অব্যাহত আছে আৰু এই অভিযানৰ এক বিশেষ অংশস্বৰূপে যোৱাকালি আমি আমাৰ এটা বিশেষ অভিযান চলিছিলে আৰু এই অভিযানটো আমাৰ সীমান্তৱৰ্তী মিজোৰাম সীমান্তৱৰ্তী ভলাই অঞ্চলত এই অভিযান চলিছিলে আৰু অভিযান কালত আমি দুখনকৈ গাড়ী জব্দ কৰোঁ এখন গাড়ীৰ নাম্বাৰ হৈছে এ এছ জিৰ' ইলেভেন ৱাই ফাইভ নাইন এইট নাইন আৰু দ্বিতীয়খন গাড়ী হৈছে এ এছ ইলেভেন এ বি টু জিৰ' নাইন ছেভেন এই দুয়োখন গাড়ী যেতিয়া আমি ইণ্টাৰচেপ্ট কৰোঁ আৰু গাড়ীখনত থকা আৰোহী দুজন ব্যক্তি এজনৰ নাম ৰিবুল হুছেইন লস্কৰ আৰু দ্বিতীয়জনৰ নাম আবুল কাছেম লস্কৰ দুয়োজনৰ ঘৰ জয়ধানপুৰ ধলাই অঞ্চলত ঘৰ আৰু দুইজনক যেতিয়া আমি সোধ পোছ কৰোঁ তাৰপিছত গাড়ীখনক স্থান ক্লাছ কৰোঁ আমি গাড়ীৰ পৰা বৃহৎ পৰিমাণৰ নিচাযুক্ত সামগ্ৰী চল্লিছটা চাবোনৰ বাকচত সন্দেহযুক্ত হিৰইন আমি জব্দ কৰিবলৈ সক্ষম হওঁ যেতিয়া সেই সামগ্ৰীখিনি আমি গোটেই সামগ্ৰীখিনি আমি স্থলীতে ড্ৰাগ ডিটেকশ্যন কিটৰ জৰিয়তে আমি পৰীক্ষণ কৰোঁ আৰু পৰীক্ষণ কালত আমি ইতিবাচক উত্তৰ পোৱাৰ পিছত আমি গোটেই সামগ্ৰীখিনি ইণ্ডিপেণ্ডেণ্ট উইথনেছৰ উপস্থিতিত আমি সামগ্ৰীখিনি আমি জব্দ কৰোঁ আৰু তাৰ লগতে দুইটা গাড়ীও আমি জব্দ কৰোঁ আৰু জব্দকৃত যি সামগ্ৰী আছে সেই সামগ্ৰীখিনি যেতিয়া আমি স্থলীতে তাৰ ওজন লওঁ তাৰ ওজনৰ পৰিমাণ আছিলে ফ'ৰ হা ফ'ৰ হাণ্ড্ৰেড ছিক্সটি ফ'ৰ গ্ৰামছ আৰু এই যি সামগ্ৰী আছে গোটেই সামগ্ৰীখিনিৰ আজিৰ সময়ত চোজাৰ চোৰাং বজাৰত ইয়াৰ মূল্য প্ৰায় দুই কোটি পঞ্চাছ লাখ টকা গতিকে সামগ্ৰীখিনি আমি লগে লগে জব্দ কৰোঁ আৰু আইনমতে যিখিনি যাৱতীয় ব্যৱস্থা আমি গ্ৰহণ কৰোঁ আৰু প্ৰাৰম্ভিক তদন্তত দেখা গৈছে যে এই নিচাযুক্ত সামগ্ৰী চুবুৰীয়া ৰাজ্যৰ পৰা সৰবৰাহ হৈছিলে আৰু আহি আমাৰ জিলাত সোমাইছিলে আৰু আমাৰ জিলাৰ মাধ্যমেদি তেওঁলোকে চুবুৰীয়া জিলালৈ লৈ যোৱাৰ তেওঁলোকৰ এক পৰিকল্পনা আছিল গতিকে আমি এই গোপন সূত্ৰৰ পম খেদি আমি অভিযান চলাওঁ আৰু অভিযান কালত এই পৰিমাণৰ আমি সামগ্ৰী জব্দ কৰিবলৈ সক্ষম হওঁ আৰু মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াই অসম ৰাজ্যখনক ড্ৰাগছ মুক্ত কৰাৰ যি পৰিকল্পনা তাক অধিক ত্বান্বিত কৰিবৰ কাৰণে আমাৰ এই অভিযান অব্যাহত আছে আৰু জিলাখনত যেতিয়ালৈকে আমি ড্ৰাগছ মুক্ত কৰিব নোৱাৰো তেতিয়ালৈকে আমাৰ এই অভিযান অব্যাহত থাকে